আইএসবিটি উদ্ধার কুটিটকিয়া নিশা জাতীয় ট্যাবলেট খাকি পোশাকধারীর পৰা জব্দ ড্রাগস কিন্তু আরক্ষীর স্পষ্টীকরণ ড্রাগস সরবরাহত জড়িত নহয় জুয়ান ঘটনা বুধবাৰৰ ৰাতিপুৱাৰ মণিপুৰৰ পৰা গুৱাহাটী আইএসবিটিলৈ আহিছিল এখন বাছ বাছখনৰ পৰা জব্দ কৰা হৈছিল বৃহৎ পৰিমাণৰ ইয়াবা টেবলেট জব্দ 50,000 ইয়াবা টেবলেট মূল্য 1.5 কোটিৰো অধিক দুই গৃহৰক্ষী জোৱান বাবুল আলী আৰু হেমন্ত বৰ্মনে জব্দ কৰিছিল ড্ৰাগছখিনি আটক কৰা হৈছিল সেলিমুদ্দিন আলী নামৰ এজন যুৱক আৰু লগতে যুৱকজনৰ ভগ্নীক পিছে দুয়োৱে অস্বীকাৰ কৰে ড্ৰাগছ সৰবৰাহত জড়িত থকাৰ কথা বৰঞ্চ আৰক্ষীৰ দুই জোৱানে ধন বিচৰাৰহে অভিযোগ আনে আটকাধীন দুয়োৱে মই ৰাতিপুৱা আহিছোঁ পেছেঞ্জাৰ বুকিং কৰিবৰ কাৰণে গাড়ি ভাইটিক ফাসাই দিছে এই জুনাপটু জুনাপটু কিয় এরি দিছে জুনাপটুর এড্রেস নাই জুনাপটুর এড্রেস লাগে জুনাপটু কিয় আমার ভাইটিকে ফাসাই দিল পিছে এই অভিযোগ নটসাত করিছে ডিসিপি নবনীত মহন্তয় হরবরাহ কারিক করায়ক্ত করার বাবে ড্রাগস প্রয়র এক নাটক রচিছিল দুই জুয়ানে এটা তথ্য ভিত্তিত এটা অভিযান চলিছিল আৰু আমি আইএসবিটিত এখন গাড়ী মানে তেওঁলোকে ট্ৰেন্সপৰ্ট কৰি থকা সময় আমি প্ৰায় 50,000 ইয়াবা টেবলেট যিটো ৱৰ্ল্ড ইউজ বুলি কয় ইয়াবা টেবলেট আমি জব্দ কৰিছোঁ আৰু এজন ব্যক্তিক আমি এই সংক্ৰান্তত এৰেষ্ট কৰিছোঁ আমাৰ যিখিনি আমাৰ তদন্ত চলি আছে গোটেই আমাৰ এই অপাৰেশ্যনৰ যিটো টীম অপাৰেশ্যনৰ টীমৰ আমাৰ হোমগাৰ্ড কনষ্টেবল গোটেইখিনি কনষ্টিটিউট কৰি এটা আমাৰ অপাৰেশ্যন টীম বনোৱা যায় আৰু সেই টীমটোৱে আমাৰ অপাৰেশ্যন কৰিছিলে আৰু যদি ডিচিপি গৰাকীয়ে কোৱাৰ দৰে দুই আৰক্ষী জোৱানে গোপন সূত্ৰৰ পম খেদি ড্ৰাগছ ক্ৰয় কৰিবৰ বাবেহে গৈছিল তেনেহলে প্ৰশ্ন হয় খাকী পোছাক পিন্ধি ড্ৰাগছ ক্ৰয় কৰিব যাব নেকি আৰক্ষীয়ে আনহাতে যদি দুই জোৱান জড়িত নহয় তেনেহলে কয়দী বহোৱা ঠাইত কিয় বহাই ৰাখিছিল দুয়োকে কিহৰ বাবে সাংবাদিকৰ পৰা দূৰত ৰখা হৈছে দুই জোৱানক দুই জোৱানৰ পোছাকযোৰ ছিঙিলে কেনেকৈ এতিয়া এনে বহু প্ৰশ্নৰ উদয় হৈছে প্ৰতিটো তথ্যই আঙুলি টুৱাইছে জোৱান দুজনৰ ওপৰত এনে ক্ষেত্ৰত আৰক্ষীৰ স্পষ্টীকৰণো সন্দেহৰ আৱৰ্তত আৰক্ষীয়ে সমগ্ৰ ঘটনাক অন্য এক মূৰ দিয়াৰ চেষ্টা কৰিছে নেকি মালিগাঁৱৰ পৰা তৌফিকুদ্দিন আহমেদ ৰিপৰ্ট দ্য নিউজ প্লাছ